2005 इंग्राजी बर्षर पोरा आमार एई विद्यालयर उद्योक्ता लगते प्राक्तन अर्थात अवसर प्राप्त आयुक्त सचिव IAS विषया माननीय दल बहादुर छेत्रीदेवे तेखेतर पितृ आरु मातृ नामत स्वर्गीय भागीरथी शेरबहादुर छेत्री प्रतिभा बटा दि आहिसे तेखेते छात्र छात्रीक এই পিছপৰা অঞ্চলত উৎসাহিত কৰাৰ বাবে এই প্ৰতিভা বঁটাটো প্ৰদান কৰি আহিছে যোৱা 2005 ইংৰাজী বৰ্ষৰ পৰা এই বঁটাটো আজিলৈকে তেখেতে দি আহিছে কিন্তু কোভিড পেণ্ডামিক পিৰিয়ডত যোৱা 2020 ইংৰাজী বৰ্ষ আৰু 2021 ইংৰাজী বৰ্ষত যিবিলাক ছাত্ৰ ছাত্ৰীসকলে সুখ্যাতিৰে এই বিদ্যালয়ৰ পৰা প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে তেখেতসকলক দিব পৰা নাছিল সেয়েহে আজি 11/11/2021 ইং তাৰিখে দক্ষিণ খাৰিজা বিজনী হাইস্কুলৰ প্ৰাংগণতেই এই স্বৰ্গীয় ভাগীৰথী ছেত্ৰী শেৰবাহাদুৰ ছেত্ৰী প্ৰতিভা বঁটাটো প্ৰদান কৰিছে লগতে কাৰ্যকৰী কমিটি ছাত্ৰ একতা সভা আৰু ইয়াৰ শুভাকাংক্ষী ৰাইজেও তেওঁলোকৰ মা দেউতাকৰ স্মৃতিত এই প্ৰতিভা বটাৰ লগতে সম্বৰ্ধনা জ্ঞাপন কৰিছে 2020 আৰু 2021 ইং বৰ্ষৰ মিলি আমাৰ এই দক্ষিণ খাৰিজা বিজনী হাইস্কুলৰ পৰা সৰ্বমুঠ 12 জন ছাত্ৰ ছাত্ৰীয়ে ভাগীৰথী ছেত্ৰী আৰু শেৰবাহাদুৰ ছেত্ৰী প্ৰতিভা বটাটো প্ৰাপ্ত কৰিছে।